তোমার তো প্রায় 12:30 বা 12টা বাজে রয়েছে। লিখা 12:30 বাজে রয়েছে। কেটা গো বিরক্ত হয়েছে হয়েছে আপনার 15-20 ঘর মা হয়েছে। আর কি কি অনিষ্ট হয়েছে? অনিষ্ট মানে বহুতই অনিষ্ট হয়েছে। তিন সিম উড়াই নিছে, লাইন তার ছিঁড়ে গেছে, বড়াল সড়াল কটাও আর একু নাই। কেটা গো মানে মানে 15 ঘর মান হব। 15 ঘর মান একেবারে ড্যামেজ আছে। না ড্যামেজ ওরকম মানে এতিয়ালৈকে নাই অহা। কি আমাৰ তিনিমাইল ভিতৰ হেৰি আণ্ডাৰ যিটো শান্তিপুৰ ওচৰ তিনিমাইল যোৱা ৰাস্তাত আমাৰ ধুমুহা বতাহে গছ ডাঙৰ গছ 4 জোপামান বাগৰি বগৰাত ৰাস্তাত ব্লক হৈ গ'ল। ব্লক হৈ যোৱাত আজি ৰাতিপুৱা আমি 4টা বজাৰ পৰা ধুমুহাৰ বতাহ যিবিলাক গছ বাগৰি গ'ল সেইটো ৰাস্তাটো খুলিবৰ কাৰণে আমাৰ বনকৰ্মীয়ে ৰাইজৰ সহযোগ চেষ্টা কৰিছে। কেইটামান গছ গিৰিছে এতিয়া বৰ্তমান ৰাস্তাত? ৰাস্তাটো মানে সৰু সুৰা গিৰিছে 4-5টা। ইয়াত ওচৰতে এইটো আমি অলপ দেখিছে ডাঙৰ গছ দুজোপা গিৰি আছে। কিমান সময় লাগিব একদম খুলিবলৈ? লাগিব আৰু অলপ। এইটো ৰাস্তাটো বহুত গছ গিৰি গ'ল, 1 ঘণ্টা 1.5 ঘণ্টা ৰাস্তাটো খোলা হ'ব চাগে।